সাবত মন্ত্রী পীযূষ হাজরিকাৰ বান গড়াখনিয়া ৰোধৰ প্ৰকল্প পৰিদৰ্শন মন্ত্ৰীগৰাকীয়ে পৰিদৰ্শন কৰে বিন্ধাঘাটা জিঅ' বেগৰ প্ৰকল্পস্থলী হাকটা বা ৰহমৰিয়া এই গোটেই অঞ্চলটোত যথেষ্ট কাম হৈছে বিগত বৰ্ষকেইটাত আৰু আমি সুফলো লাভ কৰিছোঁ অলপ অলপ চেঞ্জ কৰিব লাগে বুলি মই ভাবিছোঁ ডিপাৰ্টমেণ্টক অলপ নিৰ্দেশো দিছোঁ অকণমান চেঞ্জ কৰিম কিন্তু এই কামখিনি ভালেই হৈছে ৰাইজেও ভাল বুলি কৈছে দেখাটো ভাল হোৱা বুলিয়ে কৈছে কিন্তু মই সৰু চেঞ্জ এটা কৰিব দিছোঁ আমি যলৈকে এপ্ৰণটো আমাৰ থাকিব জিয়েবগৰ তাৰ সন্মুখত দুই লাইন বা তিনি লাইন আমি পেৰেলেলি পাৰ্কোপাইন পেলাব পাৰোঁ নেকি তাৰ কাৰণে চেষ্টা কৰিম মই নিৰ্দেশ দিছোঁ কামটো যাতে আৰু মজবুত হয় ইফালে কাইলৈ ডিব্ৰুগড়ত অনুষ্ঠিত হ'বলগীয়া কেবিনেটত ডিব্ৰুগড়ৰ বাবে কেইবাটাও ভাল খবৰ থাকিব বুলি মন্তব্য কৰে মন্ত্ৰীগৰাকীয়ে কেবিনেট বৈঠক এখন মাহত বাহিৰত হোৱাটো এটা গতানুগতিক প্ৰক্ৰিয়া সেই পাৰ্টিকুলাৰ ডিষ্ট্ৰিক্টখনৰ কাৰণে বা অঞ্চলটোৰ কাৰণে কেবিনেট নহয় তথাপিতো মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া যিহেতু এখন ডিষ্ট্ৰিক্টত কেবিনেট কৰিবলৈকে আহে কিবা নহয় কিবা ঘোষণা কৰে তাৰ পৰা ডিব্ৰুগড়ো নিশ্চয়কৈ ব্যতিক্ৰম নহ'ব অহাকালি ডিব্ৰুগড়ৰ ৰাইজে নিশ্চয়কৈ ভাল খবৰ কেইবাটাও শুনিব।